Hello guys, welcome to my channel. So happy Magh Bihu and more follow up on Magh Bihu hobo hoise thakil. Aro aji ulai jao boliye ulalo aro. And you can see my outfit. Aro more necklace to paribe biki goi asil so hetu fix kori asilu. And ma pahori golo my food logo anai. So bhai janok disu food to andi bole. And bhai jane bele bele color or sob lo hise juntue logao aro. মো কাপড় জোর ব্লু হয় সো ব্লু এ লগাইছো মই এতিয়া ভাল লাগিছে মোক আৰু মেইন টাউন পা উলাই আহি উছৰতে এটা প্লেস আছে ধুনিয়া যোত ৰেষ্টুৰেন্ট এখনো আছেলে তাতে আহিলু আজি উলাই আহিম বুলি কো প্ল্যান নাছিল সব আলটিমেটলি হৈ গ'ল আৰু মোৰ মন গ'ল উলাই আহিবলে বিহু বুলি ফটো উঠিব কাৰণে আৰু আজি মোক বহুত ধুনিয়া লাগি আছে Because I love myself so much, okay, dunia koi thaku aru. Video photos uthi pelai ami usor thaka restaurant to thumalu place to horu hoy kintu dhuniya asil weather to bhal asil logote bota di asile so mor bhal lagile bahut আমি এই ভিতৰতে বহিলু এন ভিতৰটো ইমান ডাঙৰ নহয় হৰুৱে হয় আমি কফি আৰু চিকেন পকৰা অৰ্ডাৰ কৰিছিলোঁ এতিয়া আমি আহিছো নেহৰুবালি ওচৰত এন ইয়াতে ইমান সবজি বজাৰ বহি আছিল সো হেকিটা চালো আৰু কি কি সবজি Bihu boli iman bazar ase aro usually iman na thake yate to nehru bali palohi humaiso aro just দোকান ইমান ভালকে বহা নাই এতিয়া লোকেও কালি মান লোকে বহিব আৰু ভালকে এতিয়া কিছুমান খুলিছে কিছুমান বন্ধ হৈ আছে এনেকুৱা আৰু আৰু ইয়াতে 50 ৰুপিছত ইমান ধুনীয়া ধুনীয়া ইয়াৰিংছ বেছি আছিলে আৰু লগত বেলেগ বস্তু আছিলে ৰিংছ আছিলে সব 50 আৰু ঘৰত আহি মোৰ ইমান বেছিকে ভোক লাগিছে আৰু সিৰা দৈ খাই মই বহুত বেছি ভাল পাওঁ